The difference between all the consecutive terms are same, so the given sequence form an epi. যিহেতু ওচৰা ওচৰি পদবোৰৰ মাজৰ পাৰ্থক্য যিহেতু আমাৰ দিয়া থকা অনুক্ৰমটোৰ ক্ষেত্ৰত ওচৰা ওচৰি পদবোৰৰ মাজৰ পাৰ্থক্য সমান গতিকে এই অনুক্ৰমটোৱে এটা সমান্তৰ প্ৰগতি অৰ্থাৎ এপি গঠন কৰিব ফুজ এই এপিটোৰ ক্ষেত্ৰত আমি যিটো এপি পাইছো সেই এপিটোৰ ক্ষেত্ৰত প্ৰথম পদটো কিমান হ'ব ফাৰ্ষ্ট টাৰ্ম কমা এই পদটো আমি কিমান পাম প্ৰথম পদটো আমাৰ বাবে ৰুট ওভাৰ টু Common difference D equal to আমি কিমান লিখিছো কিমান কই বাহি গৈছে প্রত্যেকটো লিখিছো আনসারটো রুট ওভার 2 কনস্ট্যান্ট ডিফারেন্স তো আমাক হবে রুট ওভার 2 এটা যেহেতু আমার এপিটোর ক্ষেত্রে আমাক কোয়া হইছে যেহেতু আমার এপিটোর ক্ষেত্রে আমাক কোয়া হইছে 99 নম্বর টার্মটো যেহেতু উলিয়ে বলে কোয়া হইছে গদি কম লিখিম দেয়ারফর দ্য 99th টার্ম 99th term, A99
তেতিয়া লেখে এপিটোৰ ক্ষেত্ৰত আননোন টার্ম অর্থাৎ এন নম্বৰ টার্মটো উলিওৱাৰ ক্ষেত্ৰত এটা আমাৰ ফৰ্মুলা শিকিছো সেই ফৰ্মুলাটো আছেলে এ এন ইজ ইকুৱেল টু এ প্লাস এন মাইনাস ওৱান ইনটু ডি এইটো আছিলে আমাৰ ফৰ্মুলাটো গতিকে এই ফৰ্মুলাটো যদি আমি ইয়াত ব্যৱহাৰ কৰোঁ তেতিয়া আমি ক'ব পাৰো যে এ প্লাস 99 মাইনাস ওৱান ইনটু ডি এতিয়া এ ভেলুটো পাইছো আমি ৰুট অভাৰ টু আৰু 99 মাইনাস ওৱান মানে হৈছে 98 আৰু ডি ভেলুটো ৰুট অভাৰ টু তো ফাইনেলি আমি কি ক'ব পৰা হ'লো ইয়াতে কি আছে এটা ৰুট অভাৰ টু ইয়াতে আছে 98 টা ৰুট অভাৰ টু গতিকে আমি ক'ব পাৰো 99 ৰুট অভাৰ টু যিটো আমাৰ আনসাৰ এইটো আছিলে ইয়াত মই এই কোৱেশ্চনটো সলভ কৰাৰ যিটো কিতাপত আমি এনেদৰে কোৱেশ্চনটো পোৱা নাই কিন্তু এই কোৱেশ্চনটো সলভ কৰাৰ কাৰণ এটাই যত আমি এপি এটা কেনেদৰে এটা সিকোয়েন্স এপি হয় কেনেদৰে সেইটো চেক কৰাৰ যিটো নিয়ম সেই নিয়মটো আমি ইয়াত দেখালো আৰু দ্বিতীয়তে কোনোবা এটা এপিৰ ক্ষেত্ৰত এন নম্বৰ টাৰ্ম বা আননোন টাৰ্ম এটা যদি আমাক উলিয়াবলৈ কয় এটা এপি দিয়া থাকিলে তেতিয়া সেই এপিটোৰ ক্ষেত্ৰত সেই আননোন টাৰ্মটো কেনেদৰে উলিয়াম সেই ফৰ্মুলাটো এপ্লিকেশ্যন পাৰ্টটো মই শিকিলো যিটো আমি দুটা ভিডিঅ' যিহেতু কোৱা এৰিথমেটিক প্ৰগ্ৰেছনৰ ওপৰত ইতিমধ্যে বনাই শেষ কৰিছো সেই ভিডিঅ' দুটা আমি এই কথাকেইটা শিকিছো ফাৰ্ষ্ট ভিডিঅ'টো শিকিছো যে এপি এটা মানে কি আৰু দ্বিতীয় ভিডিঅ'টোত আমি শিকিছো যে এপি এটাৰ ক্ষেত্ৰত আননোন টাৰ্ম এটা আমি কেনেদৰে উলিয়াব পাৰোঁ এতিয়া সেই দুয়োটা পাৰ্ট এপ্লিকেশ্যন হিচাপে মই আনি ইয়াত দেখালো আমাৰ এইটো আছিলে প্ৰথম মেথছটো এক্সাৰচাইজ 5.2 ৰ কোৱেশ্চন নম্বৰ 4 টো আমাক কোৱা হৈছে হুইচ টাৰ্ম অফ দি এপি এটা এপি দিয়া আছে আমাক এটা এপি দিয়া আছে আৰু এই এপিটোৰ ক্ষেত্ৰত আমাক কোৱা হৈছে এই এপিটোৰ কিমান নম্বৰ টাৰ্মটো 78 আমি কি কি দেখিছো ইয়াতে এক নম্বৰ টাৰ্মটো 32 দুই নম্বৰ টাৰ্মটো 8 তিনি নম্বৰ টাৰ্মটো 13 আৰু চাৰি নম্বৰ টাৰ্মটো 18 এনেদৰে গৈ গৈ আমি একজেক্টলি কিমান নম্বৰ টাৰ্মটো আমি 78 পাম এতিয়া এই মেথছটো সলভ কৰিবৰ বাবে সলিউশন গিভেন এপি ইজ এতিয়া ইয়াৰ আগৰ মেথছটোৰ পৰা আমি এটা ডিফাৰেন্স বিচাৰি পাইছো যে তাতে আমাক সিকুয়েন্স বুলি কোৱা হৈছিলে আৰু ইয়াত আমাক এপি বুলি কৈছিল অৰ্থাৎ আমি এই যে কনষ্টেণ্ট টাৰ্মবিলাকৰ মাজত ডিফাৰেন্স মানে টাৰ্মবিলাকৰ মাজত ডিফাৰেন্সটো কনষ্টেণ্ট হয় নে নহয় সেইবোৰ চেক কৰাৰ প্ৰয়োজন নাই এতিয়া আমি ডাইৰেক্ট কৰিব পাৰোঁ গতিকে মই কৈছো গিভেন এপি ইজ আমাৰ এপিটো হৈছে 3, 8, 13, 18. আমাৰ এপিটো আমি পালো এতিয়া এটা এপিৰ মেথছ এটা সলভ কৰিবৰ ক্ষেত্ৰত সদায় এটা কথা মনোযোগ দিয়া উচিত যে এপিটোৰ ফাৰ্ষ্ট টাৰ্ম আৰু কমন ডিফাৰেন্স আমি জানিব লাগিব সদায় যিকোনো এপিৰ ক্ষেত্ৰত যদি আমি তাক এপ্লাই কৰিব লগা হয় তেতিয়াহ'লে ফাৰ্ষ্ট টাৰ্ম আৰু কমন ডিফাৰেন্স জনাটো আমাৰ বাবে বাধ্যতামূলক গতিকে এই ক্ষেত্ৰত মই কি ক'ব পাৰো ইয়াৰ ফাৰ্ষ্ট টাৰ্ম প্ৰথম পদ এ ইকুৱেল টু আমি ক'ব পাৰো 3 কমন ডিফাৰেন্স সাধাৰণ অন্তৰ কমন ডিফাৰেন্স কমা ডি ইকুৱেল টু আমি ক'ব পাৰো 8 - 3 যিটোৰ ভেলু পাম আমি 5 অৰ্থাৎ আমি ফাৰ্ষ্ট টাৰ্ম আৰু কমন ডিফাৰেন্স আমাৰ মেথছটোৰ বাবে আমি গম পালো এতিয়া আমাক সোধা হৈছে যে 78টো কিমান নম্বৰ টাৰ্ম কেই নম্বৰত 78 পাম মইতো নাজানো কেই কথাটো গতিকে এই ক্ষেত্ৰত মই কি বুলি ক'ম লেট এন টাৰ্ম এন নম্বৰ টাৰ্ম ইকুৱেল টু 78 মই ধৰি লৈছো এই এপিটোৰ ক্ষেত্ৰত যিহেতু মই এইটো নাজানো কিমান নম্বৰ টাৰ্ম যিহেতু মই নাজানো গতিকে মই এটা আননোন কোৱান্টিটি এন নম্বৰ টাৰ্ম বুলি 78টো বিবেচনা কৰিছো এতিয়া মই কেনেদৰে সলভ কৰিম তাক ফৰ্মুলা মই জানো এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি ইকুৱেল টু 78 এ ভেলুটো আমি পাইছো 3 আৰু ডি এনৰ ভেলুটো আমি নাজানো একেদৰে থাকিব ডি ভেলুটো আমি পাইছো 5 ইকুৱেল টু 78 তো ফাইনেলি কি ক'ব পাৰো 5 হোল ইনটু এন মাইনাছ ওৱান ইজ ইকুৱেল টু 78 - 3 এতিয়া এন মাইনাছ ওৱানৰ ভেলু কিমান হ'ব 78 - 3 কৰিলে আমি পাম 75 আৰু এই 5টো ইফালে প্ৰডাক্ট হৈ আছে গতিকে সিফালে গ'লে সি ডিভাইড হৈ যাব ফাইনেলি ক'ব পাৰো যে এন ইজ ইকুৱেল টু 8 আমি যদি কেনচেল কৰোঁ তেতিয়াহ'লে আমি ইয়াতে পাম 15 এই ওৱানটো সিফালে গুচি গ'লে প্লাছ হৈ যাব গতিকে ক'ব পাৰো এন ইজ ইকুৱেল টু 16 অৰ্থাৎ আমাৰ যিটো এপি দিয়া আছিলে সেই এপিটোৰ ক্ষেত্ৰত 16 নম্বৰ টাৰ্মটো 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ এনেকৈ গৈ গৈ 16 নম্বৰ টাৰ্মটো আমি পামগৈ 78 এতিয়া আমি কোৱেশ্যন নম্বৰ 8 এন এপি কনচিষ্ট অফ 50 টাৰ্মছ
আমাক কোৱা হৈছে এটা এপিত 50টা টার্ম আছে অফ হুইচ থার্ড টার্ম ইজ 12 সেই এপিটোৰ ক্ষেত্ৰত 3 নম্বৰ টার্মটো আমাক দিয়া আছে 12 এণ্ড দা লাষ্ট টার্ম ইজ 106 ইয়াতে এটা কথা এটা সময় আছে এই বাক্যটো এই যে আমাক কৈছে এন এপি কনসিস্ট অফ 50 টার্ম এটা এপিত 50টা টার্ম আছে আৰু ইয়াক কৈছে দা লাষ্ট টার্ম ইজ 106 একেবাৰে প্ৰথম কথাটো হৈছে ইয়াতিয়া লগে আমি জিগিটা ম্যাথস পাইছো কি ম্যাথস কিটা আমাক এপি হিচাপত দিয়া আছে আগৰটো সিকোয়েন্স দিয়া আছে যে চেক কৰিব লগা হৈছিল কিন্তু কেখৰ বৰণে আমি কি পাইছো এপি এটা দিয়া আছে ফাইনালি আমি এপি এটা গম পাইছো ইয়াত কিন্তু আমাক এপিটো দিয়া থকা নাই ইয়াত কমন ডিফারেন্স দিয়া থকা নাই ইয়াত এপিটো দিয়া থকা নাই একো দিয়া থকা নাই ইয়াত মাত্ৰ দিয়া আছে থার্ড টার্ম আৰু লাষ্ট টার্ম অৰ্থাৎ 50 টার্ম এটা এই এপিটো কিন্তু মই সদায় কৈছো যে ফার্স্ট টার্মটো আৰু কমন ডিফারেন্সটো আমি জানিব লাগিব একেবারে প্রথম কথাটো হৈছে লেট দ্য ফার্স্ট টার্ম এন্ড কমন ডিফারেন্স অফ দি এপি বি এপিটোর ক্ষেত্রে ফার্স্ট টার্মটো এ বুলি লৈছো এণ্ড কমন ডিফারেন্স টু আমি ডি বুলি লৈছো রেসপেক্টিভলি আমি এটা এপি ক্ষেত্রে ফার্স্ট টার্ম আর কমন ডিফারেন্স দুটা বিবেচনা করে লো এটা ফার্স্ট টার্ম আর কমন ডিফারেন্স দুটা জনার পিছত আমার কামটো কি দিয়া আছে আমাক ইট ইজ গিভেন দিয়া আছে ইয়া দিয়া আছে কি থার্ড টার্ম অর্থাৎ এ থ্রি তিন নম্বর টার্ম দুটা আমি এ থ্রি দ্বারা বুঝাইছিল এ থ্রি ইকুয়াল টু আমাক দিয়া আছে 12 ফাইনালি আমি যেটো ফর্মুলা কি কিছু ফর্মুলাটো কি কিছু যে এ পি এটার ক্ষেত্রত এন নম্বর টার্ম উলিয়াবৰ বাবে এ প্লাস এন মাইনাস ওয়ান ইন্টু ডি সদায় এইটো যিমান লাগিব তাতকে ওয়ান এটা কম হয় ইয়াত যদি থ্রি আছে তেতিয়াহলে টু হব ইয়াত যদি ফোর থাকে তাত থ্রি আছিলে এই প্রসেসটো হয় যদি মই চাওঁ তেতিয়াহলে এটা আমি লিখিব পাৰো ডাইরেক্ট টুয়াইস ডি ইজ ইকুয়াল টু 12 যিটো আমাৰ ইকুয়েশন নম্বর ওয়ান আমি কি পালো এতিয়া এই এ থ্রি জায়গাত আমি লিখিলো এ প্লাস টু ডি কোৰ পৰা পাইছো ইয়াক এ প্লাস থ্রি মাইনাস ওয়ান ইন্টু ডি যিটো আমি ফর্মুলা শিকিছো সেই ফর্মুলা সহায়ত এ প্লাস থ্রি মাইনাস ওয়ান এনৰ জায়গাত আমি থ্রি পাইছো গতিকে থ্রি মাইনাস ওয়ান ইন্টু ডি আমি তেনেদৰে পাতিলো এতিয়া এই ক্ষেত্ৰত এইটো পালো আৰু এটা টার্ম দিয়া আছে লাষ্ট টার্ম এই কথাটো আমি বুজাই দিয়াটো প্ৰয়োজন আছে লাষ্ট টার্ম কমা এ ফিফটি ইজ ইকুয়াল টু আমাক দিয়া আছে 106 এই কথাটোত মনোযোগ দিব লাগে এই কথাটো আমি নিজৰ ফালৰ পৰা লিখিছো কুৱেশ্যনটো ডাইৰেক্টলি আমাক দিয়া থকা নাই কিন্তু আমি আমাৰ ফালৰ পৰা বুজাই লিখিছো গতিকে এতিয়া ইয়াৰ ক্ষেত্ৰত মই লিখিব পৰা হ'লো এ প্লাছ 49 ডি ইকুৱেল টু 106 যিটো আমি ফৰ্মুলা কি কিছো একেটা ফৰ্মুলাই মই ব্যৱহাৰ কৰিলো এতিয়া আমি দুটা লিনিয়াৰ ইকুৱেশ্যন পোৱাৰ দৰে হ'ল দুটা লিনিয়ার ইকুয়েশন পালো যে দুটা লিনিয়ার ইকুয়েশন আমাৰ বাবে ভেৰিয়েবল কোয়ান্টিটি কিটা আমাক দিয়া আছে এ আৰু ডি এই লিনিয়ার ইকুয়েশন চেপ্টাৰ ঠিক ঠিকা এই লিনিয়ার ইকুয়েশন পাই যদি আমি এই ইকুয়েশন দুটা সলভ কৰো তেতিয়া আমি এ আৰু ডি ভেলু গম পাই যাম অৰ্থাৎ এতিয়া আমি কব পাৰো নাও 2-1 ইকুয়েশন টুৰ পৰা ইকুয়েশন অন মাইনাস কৈছো তাৰ কাৰণটো যাতে কিবা এটা ভেৰিয়েবলক আমি এলিমিনেট কৰিব পাৰো এলিমিনেট কৰিব বাবে মই দেখিলো যে ইয়াতে এ ৰ কোএফিসিয়েন্ট 1 ইয়াতো এ ৰ কোএফিসিয়েন্ট 1 দুটা কোএফিসিয়েন্ট যেতে একে আছে আৰু দুটা আগত থকা সাইন দুটা যেটো প্লাস গতিকে একে একে সাইন লিখিলে মই কৈছিলো যে মাইনাস কৰি দিলে আমাৰ কি হৈ যায় এক ভেৰিয়েবল যেটো এলিমিনেট কৰিব লগা থাকে কি কেনসেল হৈ যায় নিয়েকে গতিকে মই ইয়া চাও পৰো দেখিছো ইয়াতে প্ৰথম গৈছে এ প্লাস 49 ডি মাইনাস এই কাৰণেটো মনোযোগেৰে দিয়া উচিত এনেকৈ যেতিয়া মাইনাস চিন আহিব আৰু পিছত যেতিয়া এটা সংখ্যা নাথাকে এটা তাৰ এটা এক্সপ্ৰেশ্যন টাইপ থাকিব অকল এটা সংখ্যা থাকিলে প্ৰব্লেম একো নাথাকে কিন্তু এটা এক্সপ্ৰেশ্যন টাইপ হ'লে সদায় আমি ফাৰ্ষ্ট ব্ৰেকেটটো আৰম্ভ কৰিব লাগে তেতিয়া আমাৰ ভুল হোৱাৰ পচিবিলিটিবিলাক কমি যায়
इधर मैं लिखी लूँ यार माइनस सिंग तो दिया लोगों के अमार ये तो एक्सप्रेशन तो अभी ब्रैकेट अभी तो लिखी बोलो काम लिखी लोगों तार पिचर इधर उधर दिया मैं यार भांगी दियो इधर लिखी है वो माइनस इनटू प्लस माइनस ए माइनस इनटू प्लस माइनस ट्वाइस डी इज इक्वल टू यार पर तो सब्ट्रैक्ट कर ले अभी पाम 94 इतिया ए और ए तो कैंसिल कर 49 अपर 2 माइनस कर ले अभी पाम 47 डी व्हिच इज इक्वल टू 94 আর আমি যদি চাও এ ডি ইকুয়াল টু কিমান হবো 94 ডিভাইডেড বাই 47 আর যার আনসারটো আমি পাম 2 অর্থাৎ আমি ডি ভ্যালুটো গম পালো এটা এই ডি ভ্যালুটো পুটিং ডি ইকুয়াল টু 2 ইন 1 ইকুয়েশন 1 অর আমি ডি ইকুয়াল টু 2 যদি পাতি দিব বিচাৰো তেতিয়া কি হবো এ প্লাস 2 ইনটু ডি ভ্যালুটো 2 ইকুয়াল টু 12 implies that a equal to 12 minus 4 implies that a equal to 8 so finally ami amar happy to get dot a aro d dutar holo ami gom pai golu ami je first term aro common difference janar pisot amar kam to hobo eta amar koise je find the 29 term amak happy to get dot 29 number term bole koreche therefore 29th term comma a 29 equal to ami ekata formula byabohar korim a plus 28 d ya 29 ase jetu 1 ta minus korile ami 28 pam etia value to jodi ami put koru a value to ami paisu 8 plus 28 into d value to ami paisu 2 godike kobo paru 8 plus product korile ami pam 56 to finally eta porazu plus kori ami pam 64 और आज आमार ए 29 नंबर टाइम तो आमार ए एपी टू कैटर 29 नंबर टाइम तो है जे 64